আৰু আৰু এটা কথা চাই মই মন কৰোঁ, মানুহবিলাকে খুব এলাহ কৰে নেকি, এলেহুৱা নেকি, খিৰিকীখন গ্লাছখন নমাই এক কেজি আলু দিয়া, এক কেজি পিঁয়াজ দিয়া, ফুটপাথৰ মানুহজনে এইখিনিতে বহিছে, মানে যিবিলাক দোকান দিয়ে সেই দোকানীবিলাক এখন বেলেগ জেগালৈ নাযায়, একে ঠাইতে বহিছে আৰু ফুটপাথতে, আৰু এওঁ গৈ থাকোঁতে এইজন যেতিয়া চালকজন গৈ আছে তেওঁ দূৰলৈ যাবৰ কাৰণে গ্লাছ খুলিয়ে কিনিব পাৰিছে, এইবিলাক কথা যে দেখি ভাল নালাগে। এইবিলাক ইমান মানে সচেতন নহয়, অসতৰ্ক, এইবিলাকৰ কোনো নিয়ম নামানে, এইবিলাকে অতিষ্ঠ কৰে। আৰু কিছুমান ছাৰ মই ভাল কথাও কওঁ, মোৰ ভালো লাগে দুয়োটা বস্তু দেখি। কেতিয়াবা দেখা পাওঁ এখন ৰিক্সা বা এখন চাৰিচকীয়া লৈ পেলাই কোনোবা এখনে কিতাপৰ বিজ্ঞাপন দি আছে, আৰু কিতাপখনৰ ভিতৰতো কি আছে মানে পুথি সমালোচনা কৰাৰ নিচিনাকৈ ধুনীয়াকৈ কৈ আছে। তাত দেখিছোঁ যে 50 টকা 30 টকা এনেকুৱা ধৰণৰ দাম দি পেলাই কিতাপখন কিনিছে, ঘৰত চাই দেখে ভাল। সেই তেনেকুৱা কৃতা মই নিজেও চাওঁ। এই বস্তুটো এনেকুৱা লাগে যে আবেলি সময় চাৰিওফালে হুলস্থুলৰ মাজত কিতাপৰ কথা কৈ এটা সম্পূৰ্ণ বেলেগ এটা পৰিৱেশলৈ তেওঁলোকে লৈ গৈছে, এই বস্তুটো ভাল লাগে। আপোনাৰ কেনেকুৱা লাগে ছাৰ? এইটোতো মানে বেয়া লগাৰ প্ৰশ্নই নুঠে, এইটো খুবেই ভাল কথা। কালি এটা উদাহৰণ দিছোঁ যে আমাৰ যিবিলাক বাছ ষ্টেচন আছে ইয়াতে, চিটি বাছ ষ্টপেজ যিটো আছে আমাৰ ইয়াতে, চিটি বাছ ষ্টপেজ এটা দেখিলোঁ যে কিতাপবিলাক ডিছপ্লে কৰি মানুহক চাবলৈ দিছে, কোনোবাই তাতে বহি বহি কিতাপ চাই আছে। এইটো কেইদিনমানৰ কাৰণে কৰিছে, এটা মানে উদাহৰণ হিচাপে কৰা হৈছে বিজ্ঞাপনৰ কাৰণে। কিন্তু এটা গোটেই মই দেখিলোঁ এটা বাছ ষ্টপেজ কিতাপেৰে সজোৱা হৈছে, আৰু তাত মানুহে কিতাপ তাৰপৰা লৈছে, পঢ়িছে, আকৌ তাত থৈ দিছে, ঠিক তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা কৰা হৈছে। কিন্তু দেখি মই এতিয়া সেই ৰাস্তাটোৰে গ'লে বাৰে বাৰে সেইটো মই চাই যাওঁ, গতিকে সেই তেনেকুৱা ধৰণৰ ভাল, সেইটো এটা ভাল কাম। আৰু যিটো যে কিতাপৰ কথা কৈছে আপুনি, যে কিতাপৰ দেখাই যায় বহুত ক্ষেত্ৰত হয়, মই বিশেষকৈ মেট্ৰ' ষ্টেচনবিলাকত দেখা পাওঁ, বা মেট্ৰ' যিবিলাক চিটি আছে তাতো দেখা পাওঁ যে গাড়ীখন ল'লে ষ্টপেজতে কিতাপ বিক্ৰী কৰিবলৈ কোনোবা আহে কিতাপৰ বিষয়ে কৈ যায়, আৰু সেইখিনি সময়ত বহুত কিতাপ তেনেকুৱা ধৰণে কিনা হয় আৰু পঢ়াও হয়। আমাৰ মানে কিবা এটা সৰু সুৰা এটা ভ্ৰমণত সেই কিতাপখনে আমাক বহুত সহায় কৰে। আৰু এটা কথা, মূল্যবোধৰ কথাটো যে ছাৰ আপুনি কৈ আছে, এই কথাটো আমাৰ এতিয়া ইমান বিশ্ববিদ্যালয় স্থাপন কৰিছে চাৰিওফালে, আৰু আমাৰ শিক্ষানুষ্ঠান ইমান চাৰিওফালে হৈছে, মূল্যবোধৰ ওপৰত যদি গুৰুত্ব দি পেলাই কিছুমান স্থাপন কৰে এইবিলাকৰ ওপৰতে, আৰু যদি মাজে মাজে এনেকুৱা কিছুমান সিহঁতক পুৰস্কাৰ বিতৰণ কৰা হয়, এজন ছাত্ৰই স্কুলৰ ভিতৰত বা কেনেকুৱা ধৰণৰ তেওঁলোকে কাম কৰিছে য'ত মূল্যবোধটো জড়িত হৈ আছে, তেওঁলোকক পুৰস্কাৰ ব্যৱস্থা কৰিলে চাগে তেওঁলোকে চাগে অকণমান উৎসাহ পাব, বা এই বস্তুটো চাগে অকণমান মানুহে গুৰুত্ব দিব, নহয় জানো? নিশ্চয়কৈ এই ক্ষেত্ৰত কি হয় যে দ্ৰুত মূল্যবোধৰ শিক্ষাৰে দ্ৰুত অৰ্থনৈতিক লাভ নহয়, সাধাৰণতে পৰিলক্ষিত নহয়, খুব সোনকালে যে কিবা এটা লাভ কৰিব। আৰু বৰ্তমানৰ গোটেই সমাজখন বা সমাজ ব্যৱস্থা গোটেই বিশ্বৰে দ্ৰুত, কিমান দ্ৰুততাৰে আমি অৰ্থনৈতিক লাভ আমি আহৰণ কৰিব পাৰোঁ, সেই মন্ত্ৰটোৰে আচলতে চলি আছে। কিন্তু সেইকাৰণে মূল্যবোধ লাহেৰে পিছলৈ গৈ আছে, এইটো কিন্তু ভাল লক্ষণ নহয় ন ছাৰ? নিশ্চয়কৈ এইটো ভাল লক্ষণ নহয়। আৰু আমি অকল দ্ৰুত স্থায়ীভাৱে তৎক্ষণাত কিবা এটা লাভৰ কাৰণে চিন্তা কৰিলে নহ'ব, আমি পৃথিৱীৰ ভৱিষ্যতৰ কাৰণে, আমাৰ নতুন প্ৰজন্মৰ ভৱিষ্যতৰ কাৰণে চিন্তা কৰিব লাগিব, এটা সামগ্ৰিক চিন্তা আমাৰ থাকিবই লাগিব। আৰু সেই সামগ্ৰিক চিন্তাৰ ফালৰ পৰা যদি চোৱা যায় তেতিয়া মূল্যবোধ অৰ্থনৈতিক লাভালাভতকৈ বেছি গুৰুত্বপূৰ্ণ, কিন্তু সেই কথাটো আমি বুজি এতিয়াও পোৱা নাই, উপলব্ধি কৰা নাই। ছাৰ এতিয়া আপোনাৰ মই সাহিত্যৰ ক্ষেত্ৰখনলৈ আহোঁ, আপোনাৰ এখন বিশাল ক্ষেত্ৰ সাহিত্যৰ ক্ষেত্ৰখন, আপোনাৰ অনুৰাধাৰ দেশ, আপোনাৰ স্ৰষ্টা, আপোনাৰ আপুনি সৃষ্টি কৰা এখন গ্ৰন্থ, আপোনাৰ নামৰ মানুহ বহুত আছে, ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী, কিন্তু আপোনাৰ চিনাকিটো দিবলৈ হ'লে ব্যৱহাৰ কৰিব লগা হয় অনুৰাধাৰ দেশৰ স্ৰষ্টা ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী। এই উপন্যাসখনে আপোনাক সফল ঔপন্যাসিকৰ মৰ্যাদা প্ৰদান কৰাৰ লগতে আপোনাক চিনাক্তকৰণৰ ক্ষেত্ৰত এটা উপাধিৰ কাম কৰি আছে, কওকচোন এইখনৰ কথা। লগতে মই দুই এটা কথা কওঁ, আপোনাৰ ইয়াত তিনিটা নাৰী চৰিত্ৰ, ৰূপালী, অনুৰাধা আৰু অৰুণিমা বাইদেউ, এই তিনিটা নাৰী চৰিত্ৰত আপুনি নাৰীৰ অনুভৱবিলাক ইমান সুন্দৰকৈ ফুটাই তুলিছে, মই নিজে নাৰীকৈ অভিভূত হৈছোঁ। আপুনি নাৰীৰ এইখিনি কথা ইমান সুন্দৰকৈ কেনেকৈ ফুটাই তুলিব জানিলে, আৰু এনেকুৱা ধৰণৰ কথা কিন্তু আপোনাৰ এই নাৰী চৰিত্ৰ ফুটাই তোলা কথাটোৰ লগত মিল আছে তেওঁ উপন্যাসী ভৱেন নানাথ শইকীয়া। আৰু এটা কথা, অৰুণৱৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰটোৰ আপোনাৰ কিবা
প্ৰতিফলন ঘটিছে নেকি আপোনাৰ ব্যক্তিগত জীৱনত? আৰু এই উপন্যাসখন আপোনাৰ ব্যক্তিগত জীৱনৰ কিবা দলিল ৰূপে আপুনি ৰচনা কৰিলে নেকি? এই গোটেই কথাবোৰ মোক আপোনাক কওকচোন। বহুকেইটা প্ৰশ্ন কৰিলে এখন উপন্যাসৰ ওপৰত। আচলতে উপন্যাসখন লিখিছিলোঁ কিজানি 20 বছৰ বেছিয়ে হ'ল নেকি এতিয়া। এতিয়া গোটেইখিনি কথা হয়তো মই এতিয়ালৈকে এতিয়া ঠিক মনতো নপৰিব। যিখিনি কথা মোৰ মনত আছে তাৰ ওপৰত নিৰ্ভৰ কৰি মই ক'বলৈ চেষ্টা কৰিম যিকেইটা প্ৰশ্ন উত্থাপন কৰা হৈছে। প্ৰথম কথা যে এইখন লিখা হৈছিলে কিছু বাস্তৱ অভিজ্ঞতাৰ ওপৰত। বাস্তৱ অভিজ্ঞতা এই বুলি কৈছোঁ যে এইখন তৈলক্ষেত্ৰৰ বিষয়বস্তু প্ৰেক্ষাপট আছিলে তৈলক্ষেত্ৰ সামুদ্ৰিক অভিযানৰ ওপৰত, আৰু সেইখিনি সময়ত মই সামুদ্ৰিক অভিযানত কাম কৰি আছিলোঁ। গতিকে সেইফালৰ পৰা এইটো কিছু ক্ষেত্ৰত বাস্তৱ বুলি ক'ব পাৰি। আৰু নাৰী চৰিত্ৰৰ যিটো কথা কৈছে নিখুঁতভাৱে কৰিছোঁ নে নাই সেইটোতো মই নাজানো, কিন্তু আপুনি যিহেতু এজনী নাৰী হৈ কৈছে মই ধৰি লৈছোঁ যে নিখুঁতভাৱে কিজানি লিখা হৈছিলে। কিন্তু মই ভাবোঁ যে আমি যেতিয়া সৰুৰে পৰা ডাঙৰ দীঘল হৈছিলোঁ বেছিভাগ সময়তে যৌথ পৰিয়ালত কিন্তু নাৰীৰ লগতে ল'ৰা ছোৱালীবিলাক বেছিকৈ ডাঙৰ দীঘল। সাধাৰণতে মাক হওক পেহীয়েক হওক বাইদেউক হওক যিয়ে নহওক কিয়, কিন্তু ল'ৰা ছোৱালীবিলাক মই দেখিছোঁ আৰু আমিও তেনেকুৱা বাতাৱৰণতে ডাঙৰ হৈছোঁ আমি গোটেই। গতিকে আমি নাৰীৰ যিবিলাক কথা আমি বেছি ওচৰৰ পৰা দেখা পাইছিলোঁ, আৰু পুৰুষসকল সাধাৰণতে বাহিৰতে থাকিছিলে, তেওঁলোকৰ এটা সাধাৰণতে এটা দূৰত্ব থাকি গৈছিলে শৈশৱ কালত আৰু কৈশোৰ কালত আমি দেখিছোঁ। সেইকাৰণে আজিও ল'ৰা ছোৱালী কিন্তু মাককে গুপুত কথাটো কয়, দেউতাকতকৈ মাককে কয়, কাৰণ সৰুৰে পৰা যিটো শিকে তেওঁলোকে যে নাৰীৰ লগত বেছি ওচৰত থাকে তেওঁলোকে। গতিকে আমি তেনেকুৱা ধৰণে হয়তো নাৰীৰ অনুভূতিৰ লগত হয়তো বিভিন্ন পৰ্যায়ৰ নাৰী আইতা হ'ব পাৰে বা মোৰ মা হ'ব পাৰে মোৰ পেহী হ'ব পাৰে খুৰী হ'ব পাৰে নবৌ হ'ব পাৰে তেওঁলোকৰ যিবিলাক মনৰ কথা আমি খুব ওচৰৰ পৰা নিৰীক্ষণ কৰাৰ এটা সুযোগ পাইছিলোঁ বা তেওঁলোকৰ অনুভূতিবিলাকে হয়তো আমাক প্ৰভাৱান্বিত কৰিছিলে। গতিকে মই ভাবোঁ তেনেকুৱা ধৰণে যদি কিবা এটা নিখুঁত কিবা এটা আহিছে হয়তো তেনেকুৱা ধৰণৰ অবজাৰ্ভেশ্যন বা আমাৰ পৰ্যবেক্ষণৰ পৰা আহিব পাৰে। মই তেনেকুৱা ধৰণে অৰুণাভৰ চৰিত্ৰটো বৰ ভাল লাগিল, সেইটোত আপোনাৰ কিবা ব্যক্তিগত জীৱনৰ কিবা পাইছে নেকি আপুনি? ব্যক্তিগত জীৱন বুলি মই ঠিক ক'ব নোৱাৰোঁ, কিন্তু ব্যক্তিগত অভিজ্ঞতাৰ কথাটো বহুতেই আছে, কাৰণ যিটো তাত চৰিত্ৰ দিয়া হৈছে ঠিক একেই কামেই মই কৰিছিলোঁ। যিবিলাক ঠাইত আছিলে একেই ঠাইতে মই আছিলোঁ, পাৰাদ্বীপ বা যিবিলাক মানুহৰ সংস্পৰ্শলৈ আহিছিলে, আৰু কেইবাটাও বাস্তৱ চৰিত্ৰ আছে তাতে, কিছু বাস্তৱ চৰিত্ৰৰ আধাৰ হিচাপে আছে মূল চৰিত্ৰ হিচাপে আহোঁ, মানে হুবহু হয়তো নাই কিন্তু আধাৰ হিচাপে নিশ্চয় আছে। গতিকে সেইবিলাকৰ সংস্পৰ্শত থাকি নিৰ্মাণ কৰা, গতিকে তেনেকুৱা ধৰণে হয়তো কিবা সভা থাকিব পাৰে তাতে। এইটো সময় আচলতে নিৰ্ধাৰণ কৰিছিলে আলোচনীখনে, এইখন প্ৰথম আচলতে আলোচনীত প্ৰকাশ কৰিছিলে, গতিকে প্ৰত্যেক 15 দিনে মই এটা সংখ্যা লিখিব লগা হৈছিলে। গতিকে যিমান দিন শেষ হোৱা নাছিলে সিমানখিনি সময় লাগিছিলে। আৰু আপুনি ভৱেন্দ্ৰনাথ শইকীয়া তেতিয়া পুৰা সান্নিধ্য পাইছিলে, তেখেতৰ লগতো আপুনি যথেষ্ট ভাল আছিলে। আপুনি যিটো উত্তৰ দিলে আপুনি বাইদেউত পাইছিলে, আপুনি আপুনি কৈছিলে বিভিন্নগৰাকী নাৰীক পাইছিলে, এদিন ভৱেন্দ্ৰনাথ শইকীয়া ছাৰক মই এই প্ৰশ্নটো কৰিছিলোঁ জানে, তেওঁ নাৰী চৰিত্ৰবোৰ মোৰ বৰ ভাল লাগে, মই সেইকাৰণে কোনো আপোনাৰ লগত মিল আছে, কিন্তু ছাৰেও আচৰিত কথা আপোনাৰ উত্তৰটোকে দিলে, আপুনিতো নাজানে ছাৰে মোক কি উত্তৰ দিলে, আপুনি এতিয়াহে গম নাজানে, ছাৰে সেই উত্তৰটোকে দিলে যে তেওঁ আৰু পিছে সেই কথাটো বেলেগত লিখিছিলোঁ দেই, মই লিখাটো পঢ়িছিলোঁ পিছত যে ছাৰে সেই উত্তৰটো যে দিছিলে পঢ়িছিলোঁ। আমাৰ নিচিনা সমাজ ব্যৱস্থাত আমাৰ নিচিনা পৰিয়ালত ঠিক তেনেকুৱা ধৰণৰ সান্নিধ্য বেছি পায় ল'ৰা ছোৱালী, সেইকাৰণে মূল্যবোধৰ কথাটো আহিছে। আৰু এটা কথা মই আপোনাক ব্যতিক্ৰম এইকাৰণে বুলি কওঁ, সাধাৰণতে দেখা যায় বহুতো মানুহ দূৰত চাকৰি কৰিবলৈ যায়, চাকৰি কৰিবলৈ যায়, চাকৰি কৰি পইচা পাতি লৈ সুন্দৰকে থাকি ঘৰমুৱা হয়, এটা সময়ত তেওঁলোক ঘৰমুৱা হয়, কিন্তু আপুনি ব্যতিক্ৰম এইকাৰণে যে আপুনি তেনে নকৰিলে, আপুনি চৰ্চা কৰিলে সাহিত্যৰ আৰু সেই সাহিত্যৰে ফচল অনুৰাধাৰ দেশ। ইয়াৰ উপৰিও আপোনাৰ ৰূপালী চৰিত্ৰটো, ৰূপালী নামটো আপুনি আৰু এটা ঠাইটো ব্যৱহাৰ কৰিছে, এই ৰূপালী নহয় কিন্তু নামটোহে ৰূপালী, ৰূপালী আছে মোৰ কেইবাটাতো আছে নেকি, ছোৱালী আছে কোনোবা গল্পটো আছে নেকি ৰূপালী বুলি আছে, এই বিশেষ নামটোৰ লগত কি আছে ছাৰ? আপুনি বিশেষ নামটোৰ লগত একো নাই, হয়তো লিখি থাকোঁতে যেতিয়া লেখক এজনে লিখি থাকে ইমান আত্মভগ্ন হৈ লিখি থাকে নহয়, সেই বিশেষকৈ ক্ৰিয়েটিভ ৰাইটিঙৰ ক্ষেত্ৰত যিকোনো কি নাম ওলায় কি ভাষা ওলায় কিবা এটা চিন্তা কৰা নাযায়।
মানে মই এখানে খুলিলো যে ৰূপালীটো নামটো আছিলে তাতে হয়তো ভাল লাগি গল নামটো এতিয়া তেনেকুৱা ধৰণৰ হয়তো অৱচেতনত থাকি যায় নেকি এই কথাটো তেনেকুৱা যেনেই লাগে কাৰণ আপোনালোকৰ পৰিয়ালতো কোনো নাই চাগে ৰূপালী নাই মই কৈছো এই ৰূপালী যিজনে নাটক কৰা ছোৱালী ৰূপালীৰ কথা ক'লে তেওঁৰ চৰিত্ৰটো মোৰ ভাল এইটো কাৰণে লাগিলে নিজৰ নাটক কৰাৰ কথাটো কিন্তু তেওঁ বাদ নিদিলে তেওঁ নিজৰ প্ৰিয়তমক বাদ দিলে বহুত কিবা কিবি কৰিলে এই সাহসী মানে পদক্ষেপটোত মই শলাগ লৈছো আৰু আপোনাৰ কেইবাখনো কৰিছে সততাৰ বিপ্লৱ সঁচাই সততাৰ বিপ্লৱ ইমান এখন মানে মানুহৰ জীৱন দৰ্শনৰ ওপৰত পঢ়িবলগীয়া কিতাপ কিতাপখন বৰ ভাল লাগিল সেইখন আপুনি কেতিয়া লিখিছিলে কেনেকে লিখিছিলে সেইখনৰ ওপৰত আপুনি সততাৰ বিপ্লৱখন মই লিখিলো আচলতে মোৰ অৱসৰৰ পিছত আৰু সাংবাদিক হিচাপে মই যোগদান কৰাৰ পিছত গতিকে এইখন মই লিখিছোঁ 2014 চনৰ পৰা বা 2015 চনৰ লিখা তাৰপিছত আপুনি তাৰ প্ৰবন্ধবিলাক এটা এটাকে লিখি পেলাই মানে বাতৰি কাকতত প্ৰকাশ কৰিছিলে নে গোটেইবিলাক প্ৰকাশ হোৱা নাই কিছু প্ৰকাশ হৈছে কিন্তু বেছিভাগে প্ৰকাশ হৈছে কিছু নতুন কথাও আছে নতুন আছে যিবিলাক হয়তো ঠিক তেনেকুৱা ধৰণে বাতৰি কাকতত প্ৰকাশ হোৱা নাই মই কিতাপখন চাই একদম মানে মই আতংকত কিতাপখন লৈ ৰৈ আছো যে এই কিতাপখন মই প্ৰথম কথা ভাবিলো মোৰ মনৰ ভাৱটোৰ কথা কৈছো যে প্ৰথমতে ভাবিলো এই কিতাপখন পঢ়িম নে নপঢ়িম নপঢ়াটোৱে ভাল হ'ব নেকি নপঢ়াটো এইকাৰণে যে মুদ্ৰাবাদ বুলি কৈছে কিবা এটা অপৰাধ হয়তো কৰিছে হোমেন বৰগোহাঁই ছাৰে কাৰণ হোমেন বৰগোহাঁই যদি সেইটো গম পাওঁ মই হয়তো পঢ়িব মন নাযাব বা মোৰ ভাৱমূৰ্তিটো সলনি হ'ব বা যদি পঢ়োঁ আপোনাৰ প্ৰতিও সলনি হ'ব আপুনিও মোৰ এজন প্ৰিয় সাহিত্যিক দেই মাজতে ক'লো গতিকে মই কিন্তু ভিতৰলৈ সোমাই গৈ চালোঁ মানুহে সকলোৱে আচলতে পঢ়িব লাগে একো ভয় নকৰাকৈ ইমান সুন্দৰকৈ লিখিছে এসময়ত আপুনি নলিনীধৰ ভট্টাচাৰ্যৰ সাহিত্য এদিন যদি মৃত্যু হয় কি হ'ব সেইটো লৈ তাৰ পটভূমিত লিখিছে মই এটা কথা কওঁ এইখন কিতাপ মোক যিমান কেইখন এতিয়ালৈকে কিতাপ লিখিছোঁ মই কোনো এখন কিতাপতে পাতনি নাই বেলেগ এজন মানুহে কিবা এটা তাত লিখি দিয়া নাই তেনেকুৱা ধৰণৰ কথা কোনো নাই কিন্তু হোমেন বৰগোহাঁই মুৰ্দাবাদখনত এটা সৰু লেখা আছে পাতনি এটা আছে আৰু সেইটো মই দেখুৱাইছিলোঁ হোমেন বৰগোহাঁইৰ দ্বাৰা হোমেন বৰগোহাঁয়ে সেইখন কিতাপত পাতনি লিখিছে আচলতে হোমেন বৰগোহাঁই মুৰ্দাবাদ কিতাপখন আপুনি সেইটোৰ পাতনিখন লিখি দিয়ে কিবা এটা কথা মানুহে গম পায় যে আপোনাক এইটো বেলেঞ্চ হৈ যায় যাতে মই এটা নামটো এনেকুৱা ধৰণৰ দিয়া হৈছে যেন আপোনাৰ বিৰুদ্ধে মই কিবা এটা লিখিছো কিন্তু আপোনাৰ বিৰুদ্ধে লিখিলেতো আপুনি পাতনিখন নিলিখে নিশ্চয় তাৰ পৰা মানুহে নিশ্চয় কিতাপখন মেলিয়ে গম পাব যে বিষয়বস্তুটো তেওঁলোকে যেনেকুৱা ধৰণে নামটোৰ পৰা পায় বিষয়বস্তু তেনেকুৱা নহয় বেলেগ এটা কথাৰ কাৰণে মই লৈ আহিছো বহুতে কৈছে বাৰু বহুতে সেইকাৰণে কিতাপ এনেকুৱা মানুহ আছে যে হোমেন বৰগোহাঁই কৈছে তেওঁলোকে সমালোচনা কৰে ভাল পায় তেনেকুৱা ধৰণৰ মানুহ হয়তো থাকিব পাৰে যে দেৱসুৰেণ্য কিনো লিখিছে হোমেন বৰগোহাঁইৰ বিৰুদ্ধে পঢ়ো তেনেকুৱা কৌতূহলেৰে মানুহে কিতাপখন লৈছে কিন্তু যেতিয়া কিতাপখন পঢ়িছে নহয় তেনেকুৱা ধৰণৰ কথা দেখো নহয় এটা বেলেগ এটা বিষয়বস্তু আনিবৰ কাৰণে বৰগোহাঁইৰ নামটো তাত দিয়া হৈছে কিন্তু আপোনাৰ লিখনি মই যেনেকে ভৱেন্দ্ৰনাথ শইকীয়াৰ ছাৰৰ লগত কলো হোমেন বৰগোহাঁই ছাৰৰ লগত মিল পাওঁ এটা কথা স্বাস্থ্যৰ কথাটো ছাৰে বহুত লিখে ছাৰে জীৱনৰ ওপৰত যিবিলাক কথা লিখে সেই অনুসৰি আপোনাৰ লগত কিছু বহুতখিনি মিল থাকে কিন্তু মই মিল পাওঁ তেনেকুৱা ধৰণৰ কথা সেই কথাটোৱে মই ভবাই দিলে কিতাপখনৰ মই বহুত ধৰণে কথা জীৱনত ভাবিলো যে লিখনিবিলাকো দেখো মিলো আছে কি হ'ল পিছত মই আচৰিত হ'লো একেবাৰে নহয় মই ভবাটো কিন্তু তাৰ ভিতৰত আপুনি যিটো কথা ক'লে সেই কথাটোৱে মই ভাবোঁ সাহিত্যৰ যদি কেতিয়াবা মৃত্যু হয় এনেকৈ বহুত মানুহ পাওঁ নহয় সাহিত্য এটা কবিতা তেওঁলোকৰ হৃদয় চুব নোৱাৰে গল্প এটা শেষ কৰি পঢ়িব নোৱাৰে এই মানুহ শ্ৰেণীক লৈ কেনেকৈ কি ক'ব এইটো সতৰ্কতা সচেতনতা সততা এইবোৰৰ লগতেও জড়িত হৈ থাকে সাহিত্য আপুনি কওকচোন ইয়াৰ ওপৰত বিশদভাৱে মই যিটো বিষয়ে ইতিমধ্যে কৈ আছো যে হৃদয়ৰ শিক্ষা সাহিত্যৰ আচলতে হৃদয়ৰ শিক্ষাৰ লগত সংযোগ এটা আছে সাহিত্য একচুৱেলি হৃদয়ৰ শিক্ষা মনক দিব পাৰে আমি যিটো মূল্যবোধৰ কথা কৈছোঁ মানুহৰ কথা মনক অন্যৰ কথা বুজাৰ যিটো কথা কৈছোঁ
সহমৰ্মিতা যিখিনি কথা কৈছোঁ এইবিলাক কথা সাহিত্য শিকাব পাৰে। মই যে কৈছিলোঁ হোমেন বৰগোহাঁইৰ মূৰ্যবাদ, কৈছিলোঁ যে সেই বস্তুটো আচলতে লাহে লাহে মৃত্যু হৈ আহিছে। আচলতে সাহিত্যৰ যে মূল্যবোধৰ যিটো মৃত্যু, ইমান সময় যিবিলাক আমি কথা পাতি আছোঁ যে আমি সচেতন নহয়, সমাজৰ প্ৰতি সচেতন নহয়, আমি এগৰাকী অন্ধ মানুহৰ যিটো যন্ত্ৰণা বা তেওঁৰ প্ৰতি আমি যেনেকুৱা ধৰণে আচৰণ কৰিব লাগে নকৰোঁ, এই যে মূল্যবোধৰ যে মৃত্যু এটা, অৱনতি বা অৱক্ষয় এটা ঘটি আছে সমাজত, এইবিলাক এটা ইংগিত দিয়ে যে সাহিত্যৰ যেন ক'ৰবাত যেন কিবা এটা সাহিত্য যি ভূমিকা ল'ব লাগিছিলে সেই ভূমিকা যেন ল'ব পৰা নাই, বা সাহিত্যৰ যিটো প্ৰাণ থাকিব লাগিছিলে সেই প্ৰাণ যেন ক'ৰবাৰ মৃত্যু হৈছে, ঠিক তেনেকুৱা বা মৃত্যু হ'ব পাৰে, ঠিক তেনেকুৱা এটা ইংগিতেৰে আচলতে সেই গ্ৰন্থখন মই লিখিছিলোঁ। কিন্তু কথা হ'ল কি যে যেতিয়া সমাজত কিবা এটা প্ৰয়োজন হয়, সাংঘাতিকভাৱে প্ৰয়োজন হয়, তেতিয়াই কিন্তু সেইবিলাক আকৌ ৰিভাইভ হয়। গতিকে সেইকাৰণে মই ভাবোঁ যে এতিয়া হৃদয়ৰ শিক্ষাৰ সম্পৰ্কত যিবিলাক এতিয়া গৱেষণা হ'বলৈ আৰম্ভ কৰিছে বা মানুহে ক'বলৈ আৰম্ভ কৰিছে বা সাহিত্য কিয় গুৰুত্বপূৰ্ণ, সেই সম্পৰ্কে এতিয়া বিজ্ঞানৰ ফালৰ পৰাও গৱেষণা হ'বলৈ আৰম্ভ কৰিছে, আৰু মই ভাবোঁ এইবিলাকে আকৌ নতুন ধৰণে সাহিত্যক জীয়াই উঠাব বুলি মোৰ এটা মই ভাৱ হয়। আপুনি অলপতে লিখিছে, কালি পৰহিৰ বাতৰি কাকতত পালোঁ যে সাহিত্যৰ কাৰণে এটা ভাল লক্ষণ, এতিয়া সাহিত্যৰ যে মেলা, আপুনি এতিয়া যিখন সাহিত্য সভাৰ কথাও ক'লে যে সাহিত্য উৎসৱ আৰু দুখন হৈ আছে সমানে, এইটো এটা ভাল লক্ষণ বুলিও কৈছে আপুনি। কিন্তু এতিয়া এই কিছুমান মানুহক সাহিত্যৰ প্ৰতি ধাৱমান কৰিবৰ কাৰণে এই সাহিত্য সভা বা সাহিত্য উৎসৱ বা সৰু সৰু মেলাবিলাকে কিবা প্ৰভাৱ পেলাব পাৰিছেনে, বা আপুনি কি ক'ব দিলে কিমান সফল হৈছে এইটো কথা মই ক'ব নোৱাৰিম, ইমান হয়তো দেখা পোৱা নাযায়। যিমান গুৰুত্ব পাব লাগিছিলে বা সাহিত্য সৃষ্টি কৰা যিমান সফল হ'ব লাগিছিলে সেইটো দেখা পোৱা নাযায়। কিন্তু সাহিত্যটো কি বস্তু বা তাৰ প্ৰতি এটা নিশ্চয় আকৰ্ষণ হয়তো সৃষ্টি কৰে বা সাহিত্যিককো হয়তো অলপমান গুৰুত্ব প্ৰদান কৰে, আৰু যিহেতু সাহিত্যিকে সাহিত্য সৃষ্টি কৰে আৰু সেই সাহিত্যৰ এটা সামাজিক মূল্য আছে, মই ভাবোঁ সাহিত্যক সাহিত্যিক বা সাহিত্যক গুৰুত্বপূৰ্ণ বুলি এটা বাতাৱৰণ সৃষ্টি কৰিবৰ কাৰণেও এনেকুৱা ধৰণৰ মেলাবিলাকৰ অকণমান মাজে মাজে প্ৰয়োজন হয়, আৰু কিছু পৰিমাণে হয়তো কাম কৰে, একদম নকৰা নহয় কাম কৰে। ছাৰ, আমাৰ কিছুমান সাহিত্য এতিয়া আঁতৰি গৈছে নেকি বাৰু? এটা চাওক, আগতে চিঠি পত্ৰ, চিঠি পত্ৰৰ ভিতৰত মই দুবিধ চিঠি বৰ বেছিকৈ মানুহৰ হাতত পৰে দিয়ে, এইটো হৈছে মাকে পুতেকলে মাকে জীয়েকলে দূৰত থাকিলে দিয়া চিঠি আৰু প্ৰেম পত্ৰ। প্ৰেম পত্ৰটো সাহিত্য সেইটো সাহিত্য, আৰু আগতে কিছুমান বিদায়ৰ বেলা কিছুমান দিয়ে, আগতে সম্বোধনা বা কিবা বিদায়ৰ সময়ত দিয়ে, বিদায়ৰ সময়ত তেনেকুৱা, আজিকালি সেইবিলাকো নোহোৱা হৈ গ'ল। সাহিত্যৰ কথা ক'বলৈ গ'লে বহুত কিছুমান সাহিত্যৰ কথা আমি চাব লাগিব, সেইবিলাক সাহিত্য যেনেকে মৃত্যুমুখী নোহোৱা বা কেনেকে বচাব লাগিব, নহয় জানো? আচ্ছা, আৰু আপোনাৰ কেইখনমান কিতাপৰ কথা ক'লো, এতিয়া গৰখীয়াৰ দেহ, এই কথাৰ কথা কওকচোন, ইয়াৰো নামকৰণ অলপ বেলেগ ধৰণৰ, এইখন আপুনি কেনেকে লিখিলে, কি লিখিলে, এইখনৰ ওপৰত অকণমান কওক। গৰখীয়া দেশৰ কথা ক'লে মই ঘূৰি ঘূৰি তালৈকে আহি যাওঁ। আচলতে গৰখীয়া দেশ আচলতে এক ধৰণৰ প্ৰাচীন মূল্যবোধ আছিলে সকলোৰে জীৱনত। এই যে গৰখীয়া দেশ বুলি, গৰখীয়া দেশ শব্দটোৰ লগতে আপুনি মন কৰিব যে এটা গ্ৰাম্য ধৰণৰ কথা এটা আছে, নহয় জানো, যে গৰখীয়া সাধাৰণতে গাঁও অঞ্চলতে থাকে তেনেকুৱা ধৰণৰ, আৰু সেই যিখন পৃথিৱী আছিলে এখন গ্ৰাম্য সৰলতাৰ পৃথিৱী আছিলে, গ্ৰাম্য মূল্যবোধ আছিলে, সেই পৃথিৱীখনে আমাক এতিয়াও আহ্বান কৰে, আমি বিচাৰোঁ, কিন্তু সেই পৃথিৱীখন এতিয়া নাই, নোহোৱা হৈ গৈছে। সেই যে নষ্টালজিয়া বোধ বা বিষাদ বা আমি প্ৰয়োজনীয়টো যে মাজে মাজে উপলব্ধি কৰোঁ, সেই ধৰণৰ আবেগেৰে আচলতে গৰখীয়া দেশখন লিখা হৈছে। আপুনি সেই গৰখীয়া দেশৰ ইয়াৰ যিটো পটভূমি ল'লে, আপোনাৰ শৈশৱ কেনেকে অতিক্ৰম কৰিছিলে, তেনেকুৱা পাইছিলে নে তেনেকুৱা ধৰণৰ, তেনেকুৱা ধৰণৰ কথাবিলাক ইয়াতে লিখা আছে, লিখা আছে আমাৰ সেইবিলাক যিবিলাক বস্তু আমাৰ হেৰাই গৈছে, হেৰাই গৈছে, কিন্তু হেৰাই গৈছে মানে এনেকুৱা নহয় যে বাস্তৱৰ পৰা হেৰাই গৈছে, কিন্তু মনৰ মাজত হয়তো ৰৈ গৈছে ক'ৰবাত, আৰু সেইকাৰণে মনৰ মাজত ৰৈ যোৱাৰ কাৰণে এক আকুলতা আমি মাজে মাজে অনুভৱ কৰোঁ। আধুনিক পৃথিৱীখনত আমি থাকোঁ, হয়তো থাকিবলগীয়া হৈছে, কিন্তু তাৰ মাজতে এনেকুৱা কিছুমান মুহূৰ্ত আহে যে আমাৰ মন যায় যে সেই গৰখীয়া দেশলৈ আমি উভতি যাওঁ, আৰু ঠিক তেনেকুৱা ধৰণৰ যেতিয়া আৱেগ সৃষ্টি হৈছে, সেই আৱেগৰ পটভূমিত মই তেনেকুৱা ধৰণৰ কিছুমান ভাৱ চিন্তা
আৰু আজিৰ যুগতো যে গৰখীয়া দেশৰ কিবা এটা প্ৰয়োজন থাকিব পাৰে মানুহৰ, বেলেগ ৰূপত থাকিব পাৰে, কিন্তু সেইটো যে জীয়াই ৰাখিব লাগে সেইটো কথাৰ ওপৰত গুৰুত্ব দি কিতাপখন লিখা হৈছে। কথাবিলাক চাই এনেকুৱা হ'ব পাৰে নেকি যাতে আমাৰ দিনৰ আপোনাৰ দিনৰ শৈশৱত তেনেকুৱা এটা পৰিৱেশ আমি পাইছিলোঁ, সেইকাৰণে হয়তো সেই পৰিৱেশটো আপোনাৰ এই সাহিত্য লিখাত সহায় কৰিলে। আজিকালি পৰিৱেশ আপুনি মাছ ধৰা আৰু পথাৰলৈ যোৱা এই কথাবোৰৰ লগত মিল থাকিলে মানুহে তেনেকুৱা ধৰণৰ এটা মানে দৃশ্য ইয়াত অংকিত কৰিব পাৰিব কিতাপত। কিন্তু আজিকালি কি হৈছে জানে, মই আচৰিত হ'লোঁ, ল'ৰা এটা মাছ, সৰু ল'ৰা মাছৰ ছবি আঁকিবলৈ ক'লে, আমি আগতে পুঠি মাছ দিলোঁ বা ভাবি লওঁ মাছ এক পিচ আঁকি দিলে, তাৰ কাৰণে ঘৰলৈ অনা মাছ সেয়া সেইটোৱে আৰু মাছটো তেনেকুৱা হৈছে। হয়তো এইখিনি নোপোৱাৰ কাৰণে আজিকালি সাহিত্য এইটোতো বহুত বস্তু মানুহে নাজানে, চাউলটো যে ধানৰ পৰা হয় বহুতে নাজানে, ভাতটোনো ক'ৰ পৰা হয়, পথাৰত হয়তো ধাননি গছ দেখিছে কিন্তু তাৰ পৰা যে ভাতটো হয় কানেকশ্যনটো মানুহৰ নাই। মোৰ বহুত ল'ৰা ছোৱালী মই তেনেকুৱা ধৰণে মই দেখা পাইছো, ধাননি পথাৰৰ পৰা মাজেৰে গৈছে কিন্তু সেই ধানৰ পৰা যে তেওঁ খোৱা ভাতটো আহিছে সেইটো কথা কিন্তু গম নাপায়। আৰু এনেকুৱা ধৰণৰ ছাৰ এটা পঞ্চাশত পঁচিশৰ প্ৰেম এইখনৰ আপুনি নামকৰণ কেনেকে কৰিলে, কি বুলি কৰিলে নামকৰণৰ ক্ষেত্ৰত কলো আপুনি? এইটো বহুতে তৎক্ষণ ভাবিব পাৰে যে কিবা প্ৰেমৰ কথা কৈছো বা যৌৱনৰ কথা কৈছো, এই কথাটো আচলতে ঠিক তেনেকুৱা ধৰণৰ নহয়। ইয়াতো যদি চাব যায় মোৰ মূল সুৰটো ইয়াতো আহি যায় যে মানুহৰ জীৱনৰ যুক্তিটোৱে এটা কথা নহয় যে মানুহৰ জীৱনত যি ভালপোৱা যিটো আৱেগ, সেই আৱেগ বা সেই মানুহৰ প্ৰতি ভালপোৱা, অকল মানুহৰ প্ৰতি বুলি মই কোৱা নাই গোটেই পৃথিৱীৰ প্ৰতি ভালপোৱা, সেই সকলো আৱেগ মানুহৰ সকলো বয়সতে থাকিব লাগে। সেই কথাটোকে বুজাবৰ কাৰণে মই পঞ্চাশত পঁচিছৰ প্ৰেম, আচলতে পঞ্চাশত ঠিক পঁচিছৰ সময়ত আমাৰ আৱেগ যেনেকুৱা ধৰণৰ প্ৰবল হৈ থাকে, মই ভাবোঁ যে জীৱনৰ প্ৰতি যিটো ভালপোৱা মানুহৰ, পৃথিৱীৰ প্ৰতি যিটো ভালপোৱা মানুহৰ প্ৰতি যিটো ভালপোৱা যি আৱেগ, সেই আৱেগ সিমানেই প্ৰবল হৈ থাকিব পাৰে, থাকিব লাগে মানুহৰ জীৱনৰ সকলো বয়সতে। আৰু মই সদায় এটা কথা ভাবিছোঁ যে পৃথিৱীখন যদি ভাল কৰিব লাগে সেই ভাল কৰাটো যুক্তিৰ দ্বাৰা কেতিয়াও সম্ভৱপৰ নহয়, অকল যুক্তিৰ দ্বাৰা কেতিয়াও সম্ভৱপৰ নহয়, সেই যুক্তি পূৰ্ণভাৱে পৰিচালিত হ'বৰ কাৰণে আমাক লাগিব এক প্ৰবল আৱেগ, আৰু সেই প্ৰবল আৱেগটো যদি নাথাকে তেতিয়াহ'লে আমি এখন ভাল পৃথিৱী কেতিয়াও আমি সৃষ্টি কৰিব নোৱাৰোঁ। আৰু সেই যে ভালপোৱাৰ আৱেগ আমি কিয় জীয়াই ৰাখিব লাগে, মই তাকো সৰু উদাহৰণ দিছোঁ, মোৰ কোনোবা এখন কিতাপত সেই কথাটো মই লিখিছোঁ, আৰু এটা বাস্তৱ অভিজ্ঞতাৰ কাৰণে মই ক'ব খুজিছোঁ যে মোৰ ছোৱালীজনীৰ লগত এদিন মই মানে মোৰ বাগিচাত খেলি আছিলোঁ, বাগিচাত খেলি আছিলোঁ মানে খোজকাঢ়ি আছিলোঁ, খোজকাঢ়ি থাকোঁতে দেখিলোঁ যে এতিয়া কেৰেলুৱা আহি আছে, মই গুচকি দিলোঁ কেৰেলাটো, মাৰি পেলাওঁ যিটো সাধাৰণতে ইনষ্টিংক্ট হয় আমি তৎক্ষণাত মাৰিলোঁ। তো মোৰ ছোৱালীজনীয়ে তৎক্ষণাত কৈ উঠিলে যে তুমি কিয় মাৰিলে, তুমি কেৰেলুৱা ভাল নোপোৱা নেকি, কিন্তু ভাল নোপোৱা শব্দটো ব্যৱহাৰ কৰিলে মোৰ তেতিয়া এনেকুৱা লাগিলে যদি কেৰেলাটোক মই ভাল পালোঁহেঁতেন কিজানি কেৰেলাটোক মই মাৰি নেপেলালোঁহেঁতেন, মই হয়তো তাক হাতত ধৰি বা কিবা এটা কাগজেৰে ধৰি ক'ৰবাত পেলাই দিলোঁ, আমাৰ ৰাস্তাত আহিছে বাগিচাৰ পৰা বেলেগত পেলাই দিলোঁ, এই যে মই ভাল পোৱা নাই তাৰ প্ৰতি কেৰেলাটোৰ প্ৰতি, সেইকাৰণে সেই দায়িত্বটো মই পালন কৰিব খোজা নাই। গতিকে মই ভাবোঁ যে সমাজৰ প্ৰতি যদি আমি ভাল কাম কৰিব লাগে, অন্য মানুহৰ প্ৰতি যদি আমি কিবা কাম কৰিব লাগে, দায়িত্ব পালন কৰিব লাগে, প্ৰথম লাগিব লাগিব সেই সমাজৰ প্ৰতি মানুহৰ প্ৰতি আমাৰ ভালপোৱা থাকিব লাগিব, আৰু সেই ভালপোৱাটো ঠিক মগজুৰ বস্তু নহয়, সেইটো আৱেগৰ বস্তু, আৰু সেই আৱেগটো আমি জীৱনৰ যিকোনো বয়সতে ঠিক পঁচিছত যেনেকুৱা আছিলে ঠিক তেনেকুৱা ধৰণে জীয়াই ৰাখিব লাগিব। ঠিক তেনেকুৱা এটা কথা চিন্তা কৰিয়ে মই পঞ্চাশত পঁচিছৰ প্ৰেম নামটো দিছিলোঁ। আৰু এটা কথা, আপুনি আত্মবিশ্লেষণ বৰ কৰি থাকে নহয়, আপোনাৰ কিছুমান প্ৰবন্ধ পঢ়িলেও আপোনাৰ পাপ বোধ দুখ এইবিলাকত আপোনাৰ ব্যক্তিগত কিছুমান কথা লিখিছে, আপুনি পাপ কৰা বুলি লিখিছে, লিখিছে যে মই সেইটো মানুহ কাৰণে আপোনাৰ ভিক্ষাৰীক আপুনি পানী বিচাৰিছিলে হয়তো টকাটো ইয়াকে আহোঁতে আপুনি মন নকৰিলে, আপুনি বৰ অনুপস্থনাত ভুগিছে আপুনি লিখিছে, দুখৰ কথাটো লিখিছে, ঠিক তেনেকৈ এইবিলাক হয়তো সৰু সৰু কথা কিন্তু বহুত ডাঙৰ কথা হিচাপে আপুনি উপস্থাপন কৰিব খুজিছে, তাৰ মাজৰে আপুনি সমাজখনত এটা মানে বাৰ্তা দিছে, বৰ ভাল লাগিল সেইটো কথা।
আৰু স্যার কিছুমান ঘটনা আপোনাৰ পঢ়িছো মই এটা কথাতে মই এটা কথা কওঁ মই এটা কথা ভাবোঁ যে সমাজখন বা পৃথিৱীক দুই ধৰণে আমি সলনি কৰিব পাৰোঁ ৰূপান্তৰ কৰিব পাৰে আমি যেনেকুৱা ধৰণে বিচাৰোঁ এটা হ'ল বাহিৰৰ পথ আৰু এটা হ'ল ভিতৰৰ পথ দুটা পথ আছে এটা অন্তৰৰ পৰা অহা পথ লাগিব আৰু এটা বাহিৰৰ কিছুমান ষ্ট্ৰাকচাৰ সেইদৰে পথটোৰে আমি নিৰ্মাণ কৰিব লাগিব এই দুটা পথৰ মই বেছি গুৰুত্ব দিওঁ অন্তৰৰ পথটো আৰু অন্তৰৰ পথটো যাতে শুদ্ধ পথ হয় আৰু শুদ্ধ মূল্যবোধেৰে পৰিচালিত হয় তাৰ কাৰণে মানুহক দৰকাৰ প্ৰতিটো মুহূৰ্ততে আত্মবিশ্লেষণ আত্মবিশ্লেষণ সেইকাৰণে মই আত্মবিশ্লেষণৰ ওপৰত ইমান গুৰুত্ব দিওঁ আপোনাৰ কিতাপবোৰ পঢ়ি তেনেকুৱা ভাৱ হয় আপোনাক চিনি পোৱা যায় আপুনি কেনেকুৱা ধৰণৰ আৰু এটা আপুনি দিছে মানুহৰ জীৱনটোৱে হৈছে কি তীৰ্থস্থান এই কথাটো কওকচোন এইটো মোৰ বৰ ভাল লাগিলে মই এইটো কথাই তীৰ্থস্থানলৈ মানুহে কিয় যায় যে ঈশ্বৰৰ সন্ধানত যায় কিবা এটা পুণ্য যে সৰ্বশ্ৰেষ্ঠ পুণ্যৰ কিবা এটা লাভ কৰিব তাতে ঈশ্বৰক হয়তো বিচাৰি পাব তেনেকুৱা ধৰণৰ মানুহে যায় সেইটো মই ভাবোঁ যে আমি কোনেওতো ঈশ্বৰ হ'ব নোৱাৰোঁ আৰু ঈশ্বৰ বস্তুটো নিদিয়ে বহুত ভাল গুণৰ যিটো সমষ্টি সেইটোকে আমি হয়তো অন্য কথা মই বাদ দিছোঁ কিন্তু যিটো সকলোবোৰ ভাল গুণ যাৰ ওচৰত আছে সেইজনকে আমি ঈশ্বৰ বুলি আমি কল্পনা কৰোঁ আৰু সেইটো পাবৰ কাৰণে আমি তীৰ্থযাত্ৰা কৰোঁ গতিকে মানুহৰ তীৰ্থযাত্ৰাটো এনেকুৱা প্ৰতিটো মুহূৰ্ততে মানুহে সকলোবোৰ ভাল গুণ আয়ত্ত কৰিবলৈ চেষ্টা কৰি যাব লাগিব গতিকে সেই দৰ্শনত যদি আমি বিশ্বাস কৰোঁ তেতিয়াহ'লে আমি এই গোটেই জীৱনটোৱে আচলতে তীৰ্থযাত্ৰা আমি ঈশ্বৰ হ'ব নোৱাৰিব পাৰোঁ তেওঁৰ যিমান ভাল গুণ আছে সকলো গুণতে আমি অধিকাৰী নহ'ব পাৰোঁ কিন্তু সেই যে ভাল হোৱাৰ এটা প্ৰৱণতা এই ভাল গুণৰ অধিকাৰী হোৱাৰ যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টাটো মই নাম দিছোঁ তীৰ্থযাত্ৰা সেইকাৰণে মানুহৰ গোটেই জীৱনটোৱে আচলতে হ'ব লাগে এটা তীৰ্থযাত্ৰা যে ভাল হ'বলৈ চেষ্টা কৰাৰ এটা প্ৰচেষ্টা আপোনাৰ সেই কথাটো ধৰা পৰিছে ইয়াত সুন্দৰকৈ ব্যাখ্যা কৰিছে আৰু মানে দুখৰ কথা আপুনি খুব সুন্দৰকৈ কৈছে দুখ কেনেকৈ পাতলাব পাৰি আৰু মানুহে মানে মৃত্যু কেনেকৈ জয় কৰিব পাৰি এই কথাবিলাক আপুনি সাহিত্যৰ মাজেৰে ইমান সুন্দৰকৈ কেনেকৈ আপুনি মানে প্ৰকাশ কৰিবলৈ পাৰিছে আৰু এই বস্তুবোৰ আপোনাক কেনেকৈ ক্ৰিয়া কৰে কেতিয়া আপুনি ভাবে বা বস্তুটো কেনেকৈ নিজৰ আত্মবিশ্লেষণ কৰোঁতে আপুনি ক'ৰবাত ঠোকৰ খাই পেলাই কৰেনে দুখৰ কথাটো যে কৈছে আপুনি অকণমান কওকচোন এইটো কথা দুটা কথা থাকে এটা হ'ল এই গোটেইটো কথাটো আহে যে এটা হ'ল নিজৰ ব্যক্তিগত জীৱন থাকিব পাৰে আৰু এটা হ'ল যেতিয়া মানুহবিলাক খুব বেছি সহমৰ্মী বা সমবেদনাৰ থাকে মানুহ সংবেদনশীল হয় সংবেদনশীল হ'ল কি অন্যৰ দুখ কষ্টটো মানুহে বুজিব পাৰে আনকি কিছুমান ক্ষেত্ৰত এনেকুৱা হয় যে খুব বেছি সংবেদনশীল হ'লে মানুহে এনেকুৱা হয় যে অন্যৰ ক্ষেত্ৰত কিবা এটা হৈছে তেওঁ যেনেকুৱা ধৰণে যন্ত্ৰণা পাইছে সেই একেই যন্ত্ৰণা এইজন মানুহে অনুভৱ কৰে আৰু মোৰ নিজৰে এটা ধাৰণা যে মই সংবেদনশীল হ'লেতো সাংঘাতিক ধৰণে বেছি মই এতিয়াও মানে এখন চিনেমা মই চাব নোৱাৰোঁ মানে নিজে নকণ্ডাকে মই চাব নোৱাৰোঁ মই যেতিয়া ল'ৰা ছোৱালীৰ লগত যেতিয়া মই চিনেমা চাওঁ মোক মানে জোকাই থাকে অনবৰতে মানে প্ৰতিটো দৃশ্যতে কেতিয়াবা তেনেকুৱা ধৰণৰ মই মানুহ আৰু ক'ব নোৱাৰোঁ মই কিন্তু সাংঘাতিক ধৰণে সংবেদনশীল মোৰ সেই কথাটো আছে আৰু যিটো কথা লৈতো এতিয়া দুখ হ'বই নালাগে তেনেকুৱা হয়তো মই দুখ অনুভৱ কৰোঁ এটা আচলতে মই ভাবো আপুনি কিতাপবোৰ পঢ়ি মই গম পাওঁ আপোনাৰ আপুনি বৰ সূক্ষ্মভাৱে বিশ্লেষণ কৰে যিকোনো কথা এটা মোৰ মনত এটা অভিজ্ঞতাৰ সৃষ্টি কৰে যেনেকে কলিকতাৰ ভিক্ষাৰী ভিক্ষা নিদিয়াৰ কথাটো বহুত মানুহে এটা ভিক্ষা নিদিয়ে কিন্তু সেই যে ভিক্ষা নিদিয়াৰ ঘটনাটো ঘটিছিলে কিজানি আজিৰ পৰা প্ৰায় 45 নে 46 বছৰ আগত কিজানি মই জাষ্ট চাকৰিত যোগদান কৰিছোঁ 70s হ'ব তেতিয়াৰ কথা কিন্তু সেই ঘটনাটোৱে মই আজিও ঘূৰি বুলি যে মই মানুহ এজনক ভিক্ষা দিব নোৱাৰিলোঁ পানী দিব নোৱাৰিলোঁ পানী বিচাৰিছিলে কিন্তু পিছত গৈ দেখিলোঁ সেই মানুহজন মৰি আছে মৃত্যু ঘটিছে মোৰো দুখ লাগে গতিকে সেই তেনেকুৱা এটা ঘটনা মই আজিও মানে খেদি পৰে মই আপোনাক আপোনাৰ দুখটোৰ কথালৈ মই কওঁ এইটো মোৰ দুখৰ আপোনাৰ সান্তনা নহয় কিন্তু মই মোৰ বিশ্লেষণে আপোনাক কওঁ আপুনি সেই মানুহজনক পানী নিদিলে কিন্তু সেই কথাটোকে আপুনি কিতাপত যি বুজাইছে যিমানে বুজিছে তেওঁলোকে সকলোকে কাৰোবাক পালে পানী দিব এজনক পানী নিদি আপোনাক বহুতক পানী দিয়া কৰাইছে কিন্তু মোৰ নিজেও সেইটোৱে আচলতে কাম হয় মানুহক প্ৰভাৱান্বিত এটা ভাল কামৰ কাৰণে কৰিব পাৰিব লাগে হয় কথাটো বহুত সৰুকে ল'ব কিন্তু আপুনি বহুত ডাঙৰ কৰি ল'লে আৰু এটা কথা আৰু আপুনি এখন কিতাপ খোলা এটা যাদুৰ বাকচ খোলা একে কথা এই উক্তি আপোনাৰ কওকচোন বিশ্লেষণ কৰক মই কৈছিলো যে যাদুৰ বাকচটো এনেকুৱা যে তাৰ ভিতৰত কি আছে আমি নাজানো আচলতে কিন্তু সকলো সময়তে আমাৰ কৌতূহল থাকে এই যাদুৰ বাকচটোৰ ভিতৰতনো কি আছে ধীৰে ধীৰে হয়তো সেইটো খোল খায় তাৰ পৰা এনেকুৱা ধৰণৰ কিছুমান বস্তু ওলায় যাক কৈ আমি সেইটো মানে বিস্ময় বিমুগ্ধ হৈ যাওঁ
কি আছে ইয়াতে, সাংঘাতিক ধৰণৰ বস্তু আছে ইয়াতে, তেনেকুৱা ধৰণে আমাক আনন্দিত কৰে, মনোৰঞ্জন দিয়ে কেতিয়াবা। আৰু কেতিয়া আমি ভাবিবলৈ ভাবোঁ যে এইবিলাক ঘটনা কেনেকুৱা ধৰণে হয় যাদুৰ কথাটো, কাৰণ আমি যাদুটো বুজি নাপাওঁ কেনেকুৱা ধৰণে হয়, আমি দেখিবলৈ পাওঁ কিন্তু কেনেধৰণে হয়। মই ভাবোঁ যে কিতাপবিলাক দেখিলেও তেনেকুৱা ধৰণে লাগে আমাক, মোৰ নিজৰ এটা ভাৱ হয় যে কত যুগ যুগৰ মানুহৰ জ্ঞান ইয়াতে সোমাই আছে, সেই কথা আমি জানো নহয় জানো, কিন্তু কিমান আচৰিত আচৰিত কথা, এইবিলাক কথাটো মানুহে কেনেকে ভাবিছিলে আগতে, ঠিক তেনেকুৱা ধৰণে বা এজন মানুহে কেনেকে এনেকুৱা ধৰণৰ কথা চিন্তা কৰিব পাৰে, ঠিক তেনেকুৱা যিটো বিস্ময় যাদু এটা দেখিলে যেনেকে মানুহৰ বিস্ময় হয়, ঠিক কিতাপবিলাকো তেনেকুৱা ধৰণৰ যে বহুত বিস্ময় যেন আমাৰ অপেক্ষা কৰি আছে। আমি যিবিলাক দেশ হয়তো দেখা নাই, সেই দেশৰ কথা হয়তো আছে, যিবিলাক সময়ত হয়তো আমি নাছিলোঁ হাজাৰ বছৰ আগৰ কথা, সেই দেশ সময়ৰ কথা হয়তো আছে, যিবিলাক মানুহৰ কথা আমি কল্পনা কৰিব নোৱাৰোঁ, সেই কল্পনা কৰিব নোৱাৰা মানুহৰ কথা তাত আছে। গতিকে এই এটা বিস্ময় বিমুগ্ধ কৰা যিবিলাক কথা যাদুৱে যিটো কৰে, সেই কিতাপেও তেনেকুৱা ধৰণে কৰিব পাৰে। সেইকাৰণে মই ভাবি কৈছিলোঁ যে মোক কিতাপ দেখি মই যাদুৰ বা কয় যেন লাগে। অতি সুন্দৰ। এতিয়া ছাৰ আপুনি কি কামত ব্যস্ত আছে? মোৰ কেইখনমান উপন্যাস আছে আধা লিখা হৈ আছে, মই এই বছৰ অন্তত তাৰে এখন শেষ কৰিম বুলি ভাবি আছো। কেইখনমান যে আপুনি একেলগে আৰম্ভ কৰিলে, আপোনাৰ লিখাৰ নিয়মটো কেনেকুৱা? মই সেই গোটেইকেইখন উপন্যাস আচলতে মই লিখিব লগা হৈছিলে কিছুমান আলোচনীৰ কাৰণে, হয়তো আলোচনীখনেই মৰি থাকিলে, গতিকে মোৰো লিখা নহ'লগে, তেনেকুৱা ধৰণে হৈ গ'ল। গতিকে তেনেকুৱা ধৰণে কেইখনমান মানে দুখন তিনিখন উপন্যাস মোৰ আধা লিখা হৈ আছে, আৰু এখন উপন্যাস আছে মই ভাবিছোঁ কুদুৱালৈকে লিখি দিলোঁ মানে কোনোবা এখন আলোচনীৰ কাৰণে, কিন্তু মই পিছত ভাবিলোঁ এইখন একচুৱেলি ডাঙৰ উপন্যাস হ'ব লাগে, সৰু উপন্যাস বা দহ বা পোন্ধৰ বিশটাৰ বস্তুৰে জাষ্টিফাই কৰা নাই, তাক অকণমান মানে বহল প্ৰেক্ষাপটত লিখিব লাগে। গতিকে তেনেকুৱা ধৰণৰ উপন্যাস এখন পঢ়ি আছে, মই ভাবিছোঁ তাৰে কোনোবা এখন মই এইবাৰ শেষ কৰিব চেষ্টা কৰিম বা কৰি আছোঁ এই মুহূৰ্তত। আপুনি কেতিয়া শেষ কৰিব পাৰিম বুলি ভাবিছে? মইতো ভাবোঁ এই বছৰৰ ভিতৰত ভাবিছোঁ আৰু। আপুনি এজন মুখ্য সম্পাদক, এতিয়া সাংবাদিকৰ পৰা মুখ্য মানে সম্পাদক, এখন জনপ্ৰিয় বাতৰি কাকতৰ, তাৰোপৰি আপুনি প্ৰাক্তন অভিযন্তা, মূলতে আপুনি এজন সাহিত্যিক, এই তিনিটা পৰিচয়ৰ ভিতৰত কোনটো পৰিচয় আপুনি ভাল পায় আৰু কোনটো দিশত আপুনি নিজকে, যিহেতু আপুনি আত্মবিশ্লেষণ কৰি থাকে, কোনটো দিশত আপুনি নিজকে দক্ষ আৰু বহুত উপযুক্ত বুলি ভাবে? মই দক্ষ আৰু উপযুক্ত বুলি মই নাভাবোঁ সেইটো, কিন্তু যিখিনিয়ে মোক মানে সৃজনশীলতাৰ আটাইতকৈ ডাঙৰ সুবিধা দিয়ে, সুযোগ দিয়ে, সেইটোকে মই আটাইতকৈ মোৰ কাৰণে গুৰুত্বপূৰ্ণ বুলি ভাবোঁ বা মই ভাল পাওঁ বুলি ভাবোঁ। আৰু সেইটো যদি ক'বলৈ যায়, মই নিজে ব্যক্তিগত ধৰণৰ লিখাটো, যেনে উপন্যাস লিখাটো, সৃষ্টিধৰ্মী লিখাটো, সেইটো মোৰ আটাইতকৈ ওচৰৰ বস্তু বুলি ক'ব বিচাৰিম। হয়, আপুনি এতিয়া এখন যিখন বাতৰি কাকতত সোমাইছে, যিখন মুখ্য সম্পাদকৰ এটা গুৰু দায়িত্ব বহন কৰি আছে, আপুনি ভবামতে সেই বাতৰি কাকতখন আপুনি পাৰিছেনে পৰিচালনা কৰিব বা আপুনি সুখী? ভবামতে বুলি ক'ব নোৱাৰি, মই কামটোলৈ সুখী নহয়, কাৰণ তাতে বহুত মানে ছিজনেল কাম কৰিবৰ তাত সুবিধা থাকে, বহুত প্লে এৰাউণ্ড থাকে তাতে, যে ছিজনেল মানুহ এজনে যেনেকুৱা ধৰণৰ বস্তুবিলাক বিচাৰে তাত থাকে, গতিকে সেইফালৰ পৰা এইটো খুবেই মানে মই ভাবোঁ খুব এটা ভাল লগা কাম বুলি মই ক'ব, মোৰ নিচিনা মানুহৰ কাৰণে এজন মানে কাষণৰ সম্পাদক হ'বতো খুব বেছি এটা প্ৰত্যাহ্বানো আছে তাতে, কামো আছে, কিন্তু বহুত সীমাবদ্ধতাও থাকে, এই পঢ়ুৱে গ্ৰহণ কৰিব লাগিব, মই বিচৰা ধৰণে কৰিলেতো নহ'ব, পঢ়ুৱেও আহিব লাগিব, তাৰ অৰ্থনীতিৰ কথা থাকে, বজাৰৰ কথা থাকে, এই গোটেইবিলাক, আৰু তাৰ মানে কাকতৰ ৰিডাৰটো এনেকুৱা যে এজন গাঁৱৰ মানুহ এজনে পঢ়ে, দোকানী এজনে পঢ়ে, হয়তো ঠেলা লৈ ৰিক্সা লৈ পঢ়ে, আৰু হয়তো ইউনিভাৰ্চিটিৰ বিশ্ববিদ্যালয়ৰ শিক্ষক এজনো পঢ়ে, গতিকে ইয়াৰ মাজত সমতা কৰি ৰক্ষা কৰি কাকত এখন উলিয়াব লাগিব, গতিকে সেইটো এটা মই জটিল কাম বুলি ভাবোঁ, খুবেই জটিল কাম বুলি ভাবোঁ। গতিকে তাৰ মাজত নিজে বিচৰা ধৰণে কৰিব বিচাৰিলে কেনেকুৱা ধৰণৰ হ'ব, আৰু এই কাৰক বহুতবিলাক ফেক্টৰ থাকে, এইবিলাক ফেক্টৰবিলাকে হয়তো কিছু প্ৰভাৱান্বিত কৰে, কিন্তু তাৰ মাজে এটা ৰাস্তা উলিয়াই মানুহে কৰি গৈ থাকিব লাগিব। নিশ্চয়, ধন্যবাদ ছাৰ, আজি আপুনি আমাৰ মাজত আহি আপোনাৰ দহগুণ কাটি কৰি আমাক যি সংগ দিলে, আমাৰ লগত যিবিলাক কথা পাতিলে, যিবিলাক পৰামৰ্শ দিলে, যিবিলাক আপোনাৰ উপলব্ধি ব্যক্ত কৰিলে, আপোনাৰ সাহিত্যৰ বিষয়ে যিবিলাক কথাৰ গুৰুত্ব দিলে, তাৰ পৰা মই ভাবোঁ সকলো উপকৃত হ'ব, বহুত ভাল পাব। আৰু শেষত কি ক'ম, আপুনি অনুৰাধাৰ দেশৰ দৰে আকৌ এখন দেশৰ যাতে স্ৰষ্টা হয়, পাঠকলৈ অতি সোনকালে উপহাৰ দিয়ে, তাৰ আশা ৰাখি আপোনাক কৃতজ্ঞতা
প্ৰকাশ কৰিলো। বহুত ধন্যবাদ মোক যে ইয়াত মাতি আনিলে আৰু এইখিনি প্ৰশ্ন কৰিলে। কি কৈছো ক'ব নোৱাৰো, কিন্তু যিখিনি কৈছো তাৰ জৰিয়তে কোনোবা লাভান্বিত হয় মোৰ ভাল লাগিব। ধন্যবাদ।